স্বাগতম জনাইছোঁ মোৰ ভিডিঅ'টোলৈ আপোনালোককে। আজি মই আপোনালোকক জনাব আহিছোঁ কেইটামান বিউটি বিশেষ টিপছ। আপোনালোকে যেতিয়া কাজল লয়, যে কাজল ল'লে আপোনালোকৰ চকুবোৰ বিয়পি যায়, সেই চকুৰ কাজল বিয়পি নাযাব লাগিব। আপোনালোকক এটা টিপছ দেখাইছোঁ, আপোনালোকে মোৰ টিপছটো চাই থাকক। ফাৰ্ষ্ট অফ অল আপুনি এই কাজল লাল ল'ব, লৈ এইদৰে চকুত লগাব লগাব। তাৰপিছত আপুনি ইউজ কৰিব পাউডাৰ, ইউজ কৰিব পাউডাৰ, ইউজ কৰিব, ইউজ কৰি আপোনালোকে ইয়াত লগাই দিব কাজলখিনিৰ ওপৰত। তাৰপিছত আপুনি এই পাউডাৰখিনি আকৌ মচি দিব কোমল কাপোৰখনে, এইদৰে এইদৰে মচি দিব কাজলবোৰ পাউডাৰবোৰ ওপৰত। তাৰপিছত পুনৰ আপুনি কাজলডাল ইয়াৰ ওপৰত লগাব। আমি যেতিয়া মেট লিপষ্টিক লগাওঁ, আমাৰ লিপষ্টিকটো যেনি যেনি বিয়পি যায়, এই বিয়পি নাযাবৰ বাবে আপোনালোকে ইউজ কৰিব লিপ লাইনাৰ। এই লিপ লাইনাৰ আপোনালোকে ইউজ কৰি ল'ব। ইউজ কৰি আপোনালোকে মেট লিপষ্টিক আপোনালোকে দেখিলে চকুৰ পৰা কাজলো কেনেকৈ বিয়পি নাযায় আৰু লিপষ্টিক কেনেকৈ কৰিব লাগে। আৰু মই আপোনালোকক দেখাবলৈ লৈছোঁ নেইল পলিচৰ কেনেকৈ ল'ব লাগে, নেইল পলিচৰ ডিজাইনটো কেনেকৈ ল'ব লাগে আপোনালোকে চাব, আৰু মুখত ফেচিয়েল কেনেকৈ কৰিব লাগে ঘৰত থকা বস্তুৰে আপোনালোকে চাব মোৰ ভিডিঅ'টো। আৰু নাকত থকা কোলা কোলা দাগসমূহ আৰু ক'তো যাবৰ বাবে আপোনালোকে কি কৰিব লাগে আপোনালোকে চাব মোৰ ভিডিঅ'টো। ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু নতুনকৈ যদি মোৰ চেনেলটো লাগে তেতিয়াহ'লে এক্সেঞ্জ লৈছোঁ আৰু গাখীৰ লৈছোঁ অলপ। এই মিশ্ৰণটো লৈছোঁ মই পিঠা এক চামুচ আৰু গাখীৰ, গৰু গাখীৰ অলপ লৈছোঁ। এই পেষ্টটো মুখত ঘঁহি কলগেট লৈছোঁ। কলগেট মিক্স কৰি পিনি আমাৰ দাঁতি, নাকৰ দাঁতিত যে কেতিয়াবা বগা বগা পৰে, সৰু ওলায় আৰু ক'লা ক'লা স্পট ওলায় যে, সেইবোৰ দূৰ কৰিবৰ বাবে মই এই মিশ্ৰণটো তৈয়াৰ কৰিছোঁ। আপোনালোকে চাই থাকক। এই মিশ্ৰণটো মই লৈছোঁ নিমখ অলপ আৰু কলগেট লৈছোঁ দাঁতিৰ পৰা, নাকৰ দাঁতিটো লেতেৰা হৈ যাবৰ বাবে, এই সমস্যা দূৰ কৰিবৰ বাবে কলগেট আৰু নিমখ এইদৰে লগাই বা